পখিলা এজনী দেখিছেনে? এজনী এৰি পখিলা এজনী ঘূৰি ফুৰিছে, বনৰীয়া নহয় একচুৱেলি। বনৰীয়া এতিয়া আমাৰ ফাৰ্মত কোনো ধৰণৰ ৰিয়েৰিং বা এৰিৰ কোনো হেৰি ধৰ চলি থকা নাই, কিন্তু ক'ৰবাৰ পৰা আহি পিনি ইয়াতে এই পখিলাজনী ফাৰ্মত চাগে মাইকী পখিলা হয়, ফাৰ্মত চাগে মতা পখিলা বিচাৰিছে। প্ৰকৃতিৰ কাৰুকাৰ্য কি অতি বিনন্দীয়া এৰি পখিলা, এজনী হৈছে এজনী মাইকী পখিলা, তাইৰ পেটটো ডাঙৰ। আশা কৰিছোঁ বনৰীয়া এৰি